নমস্কাৰ কিয়ক বন্ধুসকল, ছায়া লাইভষ্টকলৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু যোৱা ভিডিঅ'ত আপোনালোকৰ বহুতখিনি সঁহাৰি পাইছোঁ, তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিবিলাক নতুন মোৰ ভিডিঅ' চাই আছে তো সিহঁতক ৰিকুৱেষ্ট কৰিছোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু কাষত থকা বেল আইকনৰ ঘণ্টিটো বজাই দিয়ে, তেতিয়াহে আপোনালোকে নতুন নতুন ভিডিঅ' মানে আপোনালোকে তেতিয়াহে আপোনালোকে মানে নতুন নতুন মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত মানে ন'টিফিকেশ্যন আহি যাব। আৰু এই ছিৰিজ এটা বনাব গৈ আছোঁ মানে গাহৰি পালনৰ ওপৰত, মানে যিবিলাক গাহৰি পালন বিগিনাৰ্ছ হয় বা যিসকলে পালন কৰি আছে তো তাৰ কাৰণে মই এটা ছিৰিজ বনাব গৈ আছোঁ, যে তাতে মানে যিখিনি মই জানো, মই গোটেইখিনি জানো বুলি ক'ব নোৱাৰোঁ কাৰণ মই এতিয়া শিকি আছোঁ। তো যিখিনি জানো মই সেইখিনি ক'বলৈ চেষ্টা কৰিছোঁ, আৰু নজনাখিনি গুগলত ছাৰ্চ কৰি হ'লেও আপোনালোকক জনাব চেষ্টা কৰিম। তো আপোনালোকে কমেণ্ট কৰি সুধিব কিবা জানিব লগা থাকিলে। আৰু যোৱা ভিডিঅ'ত যোনটো লোনৰ ভিডিঅ' বনাইছিলোঁ, তো সেই আপুনি যেতিয়ালৈকে বেংকত নাযাব বা নিজে অলপ কষ্ট নকৰিব তেতিয়ালৈকে যিকোনো কামত সুফল পোৱা নাযায়। কাৰণ আমি যেতিয়া ডিফেন্সত চাকৰি বা যিকোনো চাকৰিৰ ক্ষেত্ৰত আপুনি এবাৰতে কোনো চাকৰি নাপায়, তো সেই ক্ষেত্ৰত আপুনি এবাৰতে লোন পাব নাপাব পাৰে। তো তাৰ কাৰণে আপুনি কষ্ট কৰিব লাগিব, যাব লাগিব। তো চেষ্টা কৰক, আৰু যদি ট্ৰেইনিং লোৱা নাই আপোনালোকে, এতিয়া চৰকাৰী হিচাপেও ট্ৰেইনিং ষ্টাৰ্ট হৈছে আৰু প্ৰাইভেট হিচাপেও আপোনালোকে ল'ব পাৰে, তো আপোনাৰ ইচ্ছা। কিন্তু ট্ৰেইনিং লৈহে আপোনালোকে ফাৰ্ম ষ্টাৰ্ট কৰিব, আৰু এতিয়া সঠিক সময় হয় ফাৰ্ম ষ্টাৰ্ট কৰাৰ, কাৰণ এতিয়া বৰ্তমান অসমত বেমাৰ বহুতখিনি কমিছে আৰু নাই বুলিয়ে ক'ব পাৰি। তো সেইকাৰণে এতিয়া নতুনকৈ ফাৰ্ম ষ্টাৰ্ট কৰিলেও আপোনালোকে ভাল সময় হয়, এতিয়া কৰিব পাৰে। আৰু যোনটো নাজিৰাৰ প্ৰকল্প আছে সেইটো এই বছৰৰ ভিতৰতে মানে মাৰ্চ এপ্ৰিলৰ ভিতৰতে অ'পেনিং হ'ব, তেতিয়া আপোনালোকে মাংসৰ গাহৰি তাতে যোগান ধৰিব লাগিব। তো এতিয়া মই ভিডিঅ' এটা মানে এটা ছিৰিজ বনাব গৈ আছোঁ, তো আজিৰ পৰা ষ্টাৰ্ট কৰিম। তো ইয়াতে যিখিনি মই জানো বা নজনাখিনি গুগলত ছাৰ্চ কৰি মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম। মানে গাহৰি পালনত কিছুমান ৱৰ্ড ব্যৱহাৰ হয়, তো আপোনালোকে সেই ৱৰ্ডখিনি জানিলে তেতিয়া মানে আপুনি ভেটেনাৰী ডক্টৰ বা ভেটেনাৰী বিভাগৰ যিকোনো মানে কৰ্মচাৰীৰ লগত যেতিয়া কথা পাতিব আপোনালোকে, তো এইখিনি বহুত জনা দৰকাৰ। কাৰণ আপোনাৰ যদি আজি এইখিনি গাহৰি পালনৰ ওপৰত আপোনাৰ যিখিনি অভিজ্ঞতা আছে, সেইখিনি অভিজ্ঞতা যেতিয়া বাঢ়িব, তো আমি ডেভেলপ কেনেকৈ কৰিব পাৰিম, আমি নিউ জেনেৰেশ্যনক কেনেকৈ শিকাব পাৰিম, যে আমি যেনে ধৰা এটা বৰ কাক কয়, তো সেনেকুৱা শব্দ যিখিনি গাহৰি পালনত ব্যৱহাৰ হয়, তো সেইখিনি আমি জনাটো বহুত দৰকাৰ। কাৰণ আমি ভৱিষ্যতে জেনেৰেশ্যনক মানে আমি ইম্প্ৰুভ কৰিব লাগিব, কাৰণ যে চব সময়ৰ লগত আমি অভিজ্ঞতাবোৰ বঢ়াই থাকিব লাগিব। তো সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যিখিনি মানে শব্দ ব্যৱহাৰ কৰা হয় বা ৱৰ্ড ব্যৱহাৰ কৰা হয় গাহৰি পালনত, তো সেইখিনি মই ক'বলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাব প্লিজ। আৰু যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। কিয়ক বন্ধুসকল, প্ৰথম শব্দটো লৈছোঁ AI, মানে আৰ্টিফিচিয়েল ইনচিমিনেশ্যন। তো আপোনালোকে গমেই পাইছে যে জানে বহুতে গাহৰিক দুই ধৰণে প্ৰজনন কৰোৱা হয়, এটা হৈছে প্ৰাকৃতিক প্ৰজনন আৰু এটা হৈছে কৃত্ৰিম প্ৰজনন। তো কৃত্ৰিম প্ৰজনন মানে AI হয়, আৰ্টিফিচিয়েল ইনচিমিনেশ্যন। তো এইটো আমি মানে বোৰৰ পৰা মানে এটা ছিলেক্টেড বোৰ, তাৰ পৰা মানে চিমনখিনি কালেকশ্যন কৰি আৰু পৰীক্ষাগাৰত মানে তাত কিমান স্পম আছে, তো সেই হিচাপত মানে ছিলেক্ট কৰাৰ পাছত মানে গৱেষণা কৰাৰ পাছত মানে সেইখিনি এটা প্ৰচেছৰ মানে জৰিয়তে মানে কি হয় গাহৰিজনীৰ মানে প্ৰেগনেণ্ট কৰোৱা হয়, তাকে মানে আৰ্টিফিচিয়েল ইনচিমিনেশ্যন বুলি কোৱা হয়। আৰু বহুতৰে ভুল ধাৰণা আছে মানে গাহৰিক বেজী দিয়া বুলি কয় আমাৰ অসমতে, তো এইটো একচুৱেলি কি হয় AI কৰা বুলি কোৱা হয়। তো আমি তেনেকৈ বুজি ক'ব লাগে বা সেনেকৈ কথা পাতিলেহে আমাৰ সেইখিনি গম পোৱা যাব বা আমি সেনেকৈ ক'ব লাগে। আৰু নেক্সট আহিছে বেৰ, এইটো হৈছে কাষ্টেড মেল, মানে এইটো আমি যিটো খাচী কৰাৰ পাছত মানে সেইটোক আমি কি ক'ম, বেৰ বুলি ক'ম, যোনটো মানে আমি মাংসৰ কাৰণে ভৱিষ্যতে উলিয়াই দিয়াৰ কাৰণে আমি ৰেডি কৰা হয়। আৰু নেক্সট আহিছে বৰ হৈছে মানে যিটো আমি খাচী কৰা নহয় আৰু সেইটো আমি ছাৰ্ভিচ দিয়াৰ কাৰণে, মানে প্ৰাকৃতিক প্ৰজনন
কারণে আমি রখা হয় তাকে বোর বলে কোয়া হয়। আর এই আপনি বোর সিলেকশন করতে বহুত কেটা কথা মানে মনত রাখবলগা হয়, তো তার উপর তো মই ভিডিও বনাম। তো আপনাদের বোর বুঝি পালে মানে যেটো আমি পাঠা বলে কও তো সেইটকে বোর বলে কোয়া হয়। আর নেক্সট আছে ক্রস ফস্টার। ক্রস ফস্টার মানে এনেকা হয় মুভিং পিগস ফ্রম ওয়ান নার্সিং সাউ টু আনাদার টু ইভেন আপ লিটার সাইজ। মানে এনেকুৱা হয় কেতিয়াবা আপোনাৰ ধৰা হ'ল পাঁচজনী গাহৰি আছিল, মাইকী গাহৰি জগিছে একেলগে, তো কাৰোবাৰ পাঁচটা হৈছে, কাৰোবাৰ তিনিটা হৈছে, কাৰোবাৰ দহটা হৈছে পোৱালি, তো সকলোকে সমান বিভাজন কৰিলে তেতিয়া মানে কি হয় পোৱালিৰ গ্ৰ'থটো সমানে হয়। তো মানে যোনটো মানে মাইকী গাহৰিৰ কম পোৱালি হৈছে তো তাৰ পৰা মানে তাত বেছি পোৱালি যাৰ হৈছে তাৰ পৰা মানে তাতে ট্ৰেন্সফাৰ কৰাটোকে মানে কি কোৱা হয় ক্ৰছ ফস্টাৰ বুলি কোৱা হয়। তো তেতিয়া মানে সম পৰিমাণে মানে কি হয় পোৱালিবিলাকৰ গ্ৰ'থটো ভাল হয়। তো সেইটো আপোনালোকে কৰিব পাৰে যেতিয়া আপোনাৰ তিনিজনী বা দুজনী বা পাঁচজনী একেলগে জগিব, তেতিয়াহ'লে কম যিখিনি পোৱালি থাকে সিহঁতৰ তাতে যাৰ বেছি থাকে তাৰ পৰা আপুনি ট্ৰেন্সফাৰ কৰি তাতে একলগ কৰি থ'ব পাৰে, তাতো একো প্ৰব্লেম নহয়। আৰু নেক্সট আহিছে আপোনাৰ ফেৰ। তো গিভ বাৰ্থ টু পিগলেট, মানে ফেৰ মতলব কি হয় জনম মানে পোৱালি জনম দিয়াৰ জনম দিয়াটোকে কি কয় ফেৰ বুলি কোৱা হয়। আৰু জনম দিয়াৰ মানে যোনটো প্ৰচেছ সেইটো ফেৰয়িং বুলি কোৱা হয়। আৰু নেক্সট ফিড কনভাৰ্ভেশ্যন ৰেট মানে এফ চি আৰ, এইটো বহুত ডাঙৰ এটা ইম্পৰ্টেণ্ট টপিক হয়। তো ইয়াৰ ওপৰত মই বেলেগকৈ এটা ভিডিঅ' বনাম, কাৰণ এফ চি আৰ কেনেকৈ ওলাই বা এফ চি আৰ হৈছে মানে কি হৈছে মানে আপোনাৰ কিমান কেজি খাই গাহৰিটো কিমান কেজি ৱেইট গেইন কৰিছে তাকে মানে সেইটোক ফিড কনভাৰ্ভেশ্যন ৰেচিঅ' বুলি কোৱা হয়। তো আপোনালোকে সেইটো ওলোৱাৰ কাৰণে বহুতখিনি ৰেকৰ্ড মেইনটেইন কৰিব লাগিব, তো আপোনালোকে ভৱিষ্যতে সেনেকৈ ৰেকৰ্ড মেইনটেইন কৰিব পাৰিব। মই সেইখিনি গোটেইখিনি শিকাই দিম কেনেকৈ কৰিব লাগে। ধৰা হ'ল মানে আমাৰ পিগলেট অৱস্থাত আমাৰ এফ চি আৰটো মানে বেছি থাকে, মানে ওৱান ইজ টু ওৱান থাকে, মানে এক কেজি দানা খায়ে সিহঁতে এক কেজি ৱেইট গেইন কৰে। লেকিন মানে কি হয় যেতিয়া বয়সটো বাঢ়ি যায় গাহৰিৰ তেতিয়া মানে এফ চি আৰটো বেছি হৈ যায়, মানে টু ইজ টু ওৱান, মানে দুই কিলো ফিড খায় মানে দানা খায় এক কিলো ৱেইট গেইন কৰে, বা থ্ৰী ইজ টু ওৱান মানে তিনি কিলো খাইছে আৰু এক কিলো ৱেইট গেইন কৰিছে, তেতিয়াহ'লে থ্ৰী ইজ টু ওৱান হ'ব। তো ইয়াৰ কাৰণে আপোনালোকে বহুতখিনি ৰেকৰ্ড মেইনটেইন কৰিব লাগিব আৰু দানাৰ সমপৰিমাণে আপুনি হিচাপ ৰাখিব লাগিব। তো ইয়াৰ ওপৰত বেলেগকৈ এটা ভিডিঅ' বনাম। তো এফ চি আৰ আপোনালোকে গম পালে যে মানে কিমান কেজি খাই কিমান কেজি ৱেইট গেইন কৰিছে তাকে এফ চি আৰ বুলি কোৱা হয়, এইটো ওলোৱাৰ কাৰণে আপুনি প্ৰচেছ কৰিব লাগিব বহুতখিনি। আৰু নেক্সট আহিছে গিল্ট। তো গিল্ট হৈছে মানে ফিমেল পিগ ডেট হেজ নট ফেৰড, মানে যিজনী মাইকী গাহৰি আপোনাৰ পোৱালি দিয়া নাই তাক গিল্ট বুলি কোৱা হয়, আৰু পোৱালি দিয়াৰ পিছত মানে শ্ব বুলি কোৱা হয়। তো নেক্সটত আহিব এইটো এছ অ' ডব্লিউ শ্ব বুলি কোৱা হয়। আৰু নেক্সট আপোনাৰ ফিনিচাৰ। তো ফিনিচাৰ, গ্ৰ'ৱাৰ, ষ্টাৰ্টাৰ এই তিনিটা ষ্টেজ থাকে গাহৰিৰ সাধাৰণতে। তো এইকেইটাত মানে বহুতখিনি দানা কোম্পানীৰ মানে বেলেগ বেলেগ ষ্টেজত দানা বনাইছে সিহঁতে, তো এইটো সকলোৰে এটা টপিকটো মানে সকলোৱে বেলেগ বেলেগকৈ কয়। তথাপিও ফিনিচাৰ মানে 70 কেজিৰ পৰা ওপৰত যিখিনি আপুনি ফেটেনাৰ মানে 110 বা 100 কেজিলৈকে আপুনি যেতিয়ালৈকে মাংসৰ গাহৰি উলিয়াই নিদিয়ে তো সিহঁতক ফিনিচাৰ বুলি কোৱা হয় 70 কেজিৰ ওপৰত। আৰু গ্ৰ'ৱাৰ হৈছে আপোনাৰ 25 কেজিৰ পৰা 70 কেজিলৈকে, সেইখিনি গ্ৰ'ৱাৰ বুলি কোৱা হয় বডি ৱেইট। আৰু ষ্টাৰ্টাৰ মানে আপুনি উইনিং কৰাৰ পাছত যেতিয়া উইনিং কৰিব তেতিয়া আপোনাৰ উইনিং কৰাৰ পৰা 25 কেজি বডি ৱেইটলৈকে আপোনাৰ ষ্টাৰ্টাৰ ষ্টেজ বুলি কোৱা হয়। নেক্সট হৈছে আপোনাৰ চিকিউৰ। এইটো ডায়েৰিয়া বুলি কোৱা হয় বা ডাষ্ট বুলি কোৱা হয়, আৰু এইটো সাধাৰণতে পোৱালি জন্মৰ মানে এসপ্তাহৰ পাছত দেখা দিয়ে। তো ইয়াতে আপোনালোকে নেভলন পাউডাৰ এটা আছে এণ্টি ডায়েৰিয়েল, তো এইটো মানে কোনো ছাইড ইফেক্ট নাই, তো এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু এইটো মই আগতে ব্যৱহাৰ কৰিছোঁ, তো সুফল পোৱা গৈছে। তো নেক্সট আপোনাৰ চৌ। তো এইটো এ ফিমেল পিগ ডেট হেজ গিভেন বাৰ্থ, মানে পোৱালি জন্ম দিয়াৰ পাছত গাহৰিজনীক কি বুলি কোৱা হয় শ্ব বুলি কোৱা হয়। আৰু নেক্সট বেক প্ৰেছাৰ টেষ্ট।
তো এইটো মানে কি হয় আপোনাৰ যেতিয়া এটা এজনী মাইকী গাহৰি হিটত আহে তেতিয়া মানে তিনিদিনৰ এটা চাৰ্কেল থাকে। তো সেই তিনিদিনৰ ভিতৰত আপুনি ছেকেণ্ড দিনা আচলতে ছাৰ্ভিচ দিব লাগে। তো আপোনালোকে ছাৰ্ভিচ দিয়াৰ আগতে মানে বেক প্ৰেছাৰ টেষ্ট কৰিব লাগে, কাৰণ আপুনি যেতিয়া পিঠিত মানে হেঁচি দিব তেতিয়া গাহৰিজনী যাতে লৰচৰ নকৰে। লৰচৰ কৰিলে তেতিয়া গম পাব যে এতিয়ালৈকে সময় হোৱা নাই। আৰু আপোনালোকে যেতিয়া পিঠিত মানে হেঁচি দিব তেতিয়া একে ঠাইতে থাকিব, তেতিয়া গম পাব যে এইটো ফুল হিটত আছে আৰু এতিয়া আপুনি ছাৰ্ভিচ দিয়াৰ বা এআই কৰাৰ সঠিক সময় হয়। আৰু নেক্সট আহিছে আপোনাৰ ডাবল মিটিং। ডাবল মিটিং মানে আপোনাৰ যেতিয়া তিনিদিনীয়া এটা চাৰ্কেল থাকে, তো সেই তিনিদিনত মানে প্ৰথম আপুনি ছেকেণ্ড দিনত ছাৰ্ভিচ দিলে ৰাতিপুৱা বেক প্ৰেছাৰ টেষ্ট কৰাৰ পাছত, আৰু আপুনি যেতিয়া দানা খোৱাৰ আগতে ছাৰ্ভিচ দিব লাগে পাৰিলে, আৰু সাধাৰণতে সেনেকৈ সুফল পোৱা যায়। আৰু ৰাতিপুৱা আপুনি দানা খোৱাৰ আগতে ছাৰ্ভিচ দিলে এবাৰ, আৰু আপুনি 12 ঘণ্টাৰ পাছত আবেলি দানা খোৱাৰ আগতে আৰু এবাৰ ছাৰ্ভিচ দিলে। আৰু ছাৰ্ভিচ দিয়াৰ পাছত বৰ আৰু মানে আপোনাৰ মাইকী গাহৰিজনী বেলেগ বেলেগ কৰিব লাগে, আৰু তেতিয়া মানে আপোনাৰ বৰটো ৰিলেক্সেছ হয় আৰু মানে দুবাৰ ছাৰ্ভিচ দিয়াৰ কাৰণে ৰেডি হয়। তো সেইকাৰণে আপুনি এনেকৈ ডাবল মিটিং কৰিব লাগে, তো তেতিয়া আপোনাৰ সুফল আৰু পোৱালিৰ লিটাৰ চাইজ মানে বেছি হয়। আৰু নেক্সট আহিছে আপোনাৰ গিল্ট পুল। গিল্ট পুল হৈছে আপোনাৰ মানে আপোনাৰ যিখিনি পোৱালি আছে তাৰ পৰা মানে আপুনি গিল্ট যিখিনি আপোনাৰ মানে গিল্ট আছে, তো আপুনি তাৰ পৰা আপুনি ব্ৰিডিঙৰ কাৰণে ছিলেকশ্যন কৰাকে গিল্ট পুল বুলি কোৱা হয়। তো ছিলেকশ্যন কৰোঁতে আপোনালোকে বহুতকেইটা কথা মনত ৰাখিব লগা হয়, যেনে ধৰক আপোনাৰ সেই মাকটোৰ পোৱালি কিমান, লিটাৰ চাইজ কিমান আছিল। লিটাৰ চাইজ হৈছে আপোনাৰ পোৱালিৰ সংখ্যা কিমান আছিল, বা উইনিং কৰোঁতে পোৱালিৰ সংখ্যা কিমান, বা উইনিং ৰেট আপোনালোকে আগতে মই আগৰ ভিডিঅ'তো কৈছোঁ উইনিং ৰেট, তো উইনিং ৰেট কিমান আছিল, বা লিটাৰ চাইজ কিমান আছিল। তো সেই লিটাৰ চাইজ যেতিয়া বেছি হ'ব তো সেই পোৱালিটো বা গিল্টক আপুনি ব্ৰিডিঙৰ কাৰণে ৰাখিব, আৰু বাকীখিনি আপুনি মাংসৰ কাৰণে উলিয়াই দিব পাৰিব। তো তাৰ ওপৰতো এটা বেলেগকৈ ভিডিঅ' বনাম মই। আৰু নেক্সট হৈছে ফিৰয়িং হাউচ, য'ত মানে ডেলিভাৰী ৰুম, যাতে আপোনাৰ সেইটো কমফৰ্টেবল হয়, মানে ফিৰয়িং হাউচটো যাতে তাতে পোৱালি হেঁচিব মানে হেঁচি মাৰিব নোৱাৰাৰ কাৰণে আপোনাৰ প্ৰটেকশ্যন কিছুমান আছে আজিকালি, বা আপুনি ক্ৰিপ বক্স বনাব লাগিব, তাতে লাইটৰ ব্যৱস্থা থাকিব লাগিব পোৱালিৰ ৰুমত ক্ৰিপ বক্সত। তো সেইখিনি আপোনালোকক এইটো ফিৰয়িং হাউচ বুলি কোৱা হয়। তাৰপিছত গেষ্ট্ৰেশ্যন পিৰিয়ড, এইটো সাধাৰণতে 114 দিন হয়, বা 120 দিনলৈকেও মই পাইছোঁ, বা 113 দিনতো মোৰ জন্ম পাইছে। তো আপোনালোকৰ 113ৰ পৰা ইফালে 20লৈকে এইটো গেষ্ট্ৰেশ্যন পিৰিয়ড, মানে ডেলিভাৰী মানে গৰ্ভধাৰণৰ সময়খিনিকে গেষ্ট্ৰেশ্যন পিৰিয়ড বুলি কোৱা হয়। তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু নেক্সট পাৰ্ট মই বনাম, আৰু ইয়াৰে নেক্সট পাৰ্টো আছে। তো আপোনালোকে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে নতুন নতুন পালকসকলে যিমান বিগিনাৰ্ছ আছে তো সেইসকলে এই ভিডিঅ'টো পায়। আৰু সকলোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ।